Hello friends, মই সংগীতাই মোৰ চেনেল সংগীতাজ ব্লগৰ অন্য এটা নতুন ভিডিঅৰ মাজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ দেহৰ ওজন হ্ৰাস কৰা এবিধ চাহৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে সম্পূৰ্ণকৈ চাব ভিডিঅ'টো। তেতিয়াহ'লে আহকচোন ফ্ৰেণ্ডছ ভিডিঅ'টোৰ মাজলৈ যাওঁ। আনফালে গেছৰ ফ্লেমটো অন কৰি ইয়াতে মই এতিয়া এটা চচপেন পাতি দিছোঁ। ইয়াতে এতিয়া এগিলাচ পানী দি দিছোঁ। পানীখিনি এতিয়া ভালদৰে উতলিবলৈ দিম। ইয়াত দেখিছেনে ফ্ৰেণ্ডছ, পানীখিনি বক বককৈ উতলি আছে। এতিয়া ইয়াতে এচামুচ মিঠি গুটি দি দিছোঁ। এতিয়া পানীখিনি আধা হৈ যোৱালৈকে ভালকৈ উতলিবলৈ দিম। ইয়াত দেখিছেনে ফ্ৰেণ্ডছ, বক বকাই উতলি আছে আৰু পানীখিনিৰ ৰংটো সলনি হৈছে ক্ৰমান্বয়ে, আৰু উতলি উতলি পানীৰ পৰিমাণ যথেষ্টখিনি কমি আহিছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। এতিয়া এখন চেকনিৰ সহায়ত মিঠি চাহখিনি এটা কাপত ধুনীয়াকৈ চেকি লৈছোঁ আৰু এয়া ৰেডি হৈ গ'ল আমাৰ ৱেট লছ টি, মিঠি টি বা ফেনুগ্ৰিক টি। দৈনিক ৰাতিপুৱা খালী পেটত যদি আপুনি এনেকুৱা একাপ মিঠি চাহ খায় তেতিয়াহ'লে আপোনাৰ ওজন এসপ্তাহতে বহুতখিনি হ্ৰাস পাব। ৰাতিপুৱা একাপ মিঠি চাহ বনালৈ এয়া মই খাই আছোঁ। আপোনালোকেও ট্ৰাই কৰিবচোন ফ্ৰেণ্ডছ, নিশ্চয় উপকৃত হ'ব। তেতিয়াহ'লে আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই, টেক কেয়াৰ।